Very good evening, my dear student. So, Galaxy Computer Institute Halakura ছাত্ৰ-ছাত্ৰী সকলক তোমালোকক আকৌ এবাৰ স্বাগত জনাইছো আজিৰ আমাৰ এই ক্লাছটোলৈ। সো তোমালোকে জানাই যে আমি ইতিমধ্যে ইউনিট নম্বৰ যিখিনি 1 আছে ইউনিট নম্বৰ 1 খিনি ইতিমধ্যে কমপ্লিট কৰিলো আৰু বৰ্তমান যিখিনি আমি ইউনিট আৰম্ভ কৰিবলৈ গৈ আছো সেই ইউনিটখন হল আমাৰ কি যে ইউনিট নম্বৰ 2 আৰম্ভ কৰিবলৈ আমি গৈ আছো ঠিক আছে। সো ইউনিট নম্বৰ 2 ত আমি মেমৰি ডিভাইসৰ বিষয়ে জানিম ঠিক আছে যে মেমৰি ডিভাইস এন্ড ইটস টাইপ ইয়াৰ যিবিলাক ধৰণ আছে টাইপস আছে এইবিলাকৰ বিষয়ে জানিম অফ অপাৰেটিং সিস্টেম বিভিন্ন ধৰণৰ অপাৰেটিং সিস্টেমৰ কথা আমি জানিব যত্ন কৰিম ঠিক আছে। সো আৰম্ভ কৰিছো আজিৰ এই ক্লাছটো। সো মাই নেম ইজ বিজু ভকত এন্ড তোমালোকে মোৰ বিষয়ে চাব পাৰিবা ঠিক আছে। আফটাৰ দ্যাট ইয়াত মোৰ বিষয় নাই ঠিক আছে। ইয়াত গ্যালাক্সি কম্পিউটাৰ ইনষ্টিটিউটৰ বিষয় আছে। যদি তোমালোকে এডমিশন কৰিব বিচাৰা তাহলে এডমিশন কৰিব পাৰিবা, নম্বৰ দি আছে, নম্বৰ ফোন কৰিব পাৰা ঠিক আছে। আফটাৰ দ্যাট আমি মেমৰিৰ কথা পঢ়িবলৈ যত্ন কৰি আছো, মেমৰি বিষয়ে আমি জানিম। সো আমি যোৱাকালি বুজিছিলো বা জানিছিলো যে মেমৰি দুই ধৰণৰ হয়, এটা হল প্ৰাইমাৰী মেমৰি আৰু আনটো হল সেকেন্ডাৰী মেমৰি ঠিক আছে। সো প্ৰাইমাৰী মেমৰি, অক্সিলাৰী মেমৰি এন্ড কেছ মেমৰি। কেছ মেমৰি বুলি আজি এটা নতুন মেমৰি পাম আমি ঠিক আছে, এটো আমি জানিব যত্ন কৰিম। সো প্ৰাইমাৰী মেমৰি, the memory unit that communicate directly within the CPU. সো প্ৰাইমাৰী মেমৰি যিখিনি আছে আমাৰ এইবিলাক মেমৰি ডাইৰেক্টলি কমিউনিকেট কৰে কাৰ লগত উইদিন CPU ডাইৰেক্টলি থাকে ঠিক আছে। অক্সিলাৰী মেমৰি এন্ড কেছ memory is called primary memory or main memory. কি কৈ আছে আমি অক্সিলাৰী মেমৰি, কেছ মেমৰি এইবিলাকক কি বুলি কোৱা হয়, মেইন মেমৰি বুলি কোৱা হয় বা প্ৰাইমাৰী মেমৰি বুলি কোৱা হয়। আৰু কি কৈছে ইট ইজ দা সেন্ট্রাল স্টোরেজ ইউনিট, আৰু এইবিলাক সেন্ট্রাল স্টোরেজ ইউনিট হয় অৰ্থাৎ মুখ্য স্টোরেজ ইউনিট হয় অফ দা কম্পিউটাৰত এইবিলাক বস্তু থাকিব ঠিক আছে। প্ৰাইমাৰী মেমৰি থাকিব প্লাস আমাৰ লগৰ অক্সিলাৰী মেমৰি থাকিব, কেছ মেমৰি থাকিব, এইবিলাক প্ৰাইমাৰী মেমৰি বুলি কোৱা হয় ঠিক আছে। কম্পিউটাৰ সিস্টেম মেইন মেমৰি ইজ মেড আপ অফ RAM। মেইন মেমৰি যেটো আছে আমাৰ RAM ৰে তৈয়াৰী হয়, RAM থাকে ইয়াতে এন্ড কি থাকে আমাৰ ROM থাকে। অৰ্থাৎ মেইন মেমৰি যিখিনি আছে আমাৰ দুটা বস্তু থাকিব এটা হল আমাৰ RAM থাকিব আৰু এটা কি থাকিব ROM থাকিব ঠিক আছে। ROM আৰু RAM বুজি পাইছো, যদি বুজি পাইছে বঢ়িয়া কথা, বুজি নাপালে মোক জনাবা ঠিক আছে। আফটাৰ দ্যাট আমি ৰেমৰ বিষয়ে আলোচনা কৰিছিলো ইতিমধ্যে। ৰেম বুলি কোৱাৰ লগে লগে ৰেন্ডম এক্সেস মেমৰি বুলি কোৱা হয় আৰু ইজ এ টেম্পোৰাৰী মেমৰি আৰু ৰেমটো টেম্পোৰাৰী হয় ঠিক আছে। অৰ্থাৎ খন্তেকীয়া বস্তু মনত ৰাখিবৰ কাৰণে আমি সাধাৰণতে ৰেমৰ ব্যৱহাৰ কৰা দেখা পোৱা যায়। সো টাইপ অফ ৰেম, বিভিন্ন ধৰণৰ ৰেমৰ টাইপ আছে, গতিকে এই ৰেম বিলাকৰ বিষয়ে আমি জানিব লাগিব, অলপ চলপ আমি জানিব যত্ন কৰিম। যেনেকৈ এটা আছে এছ ৰেম, যেটো আমি কালি তোমালোকক পিকচাৰত দেখুৱাইছিলো ঠিক আছে। এছ ৰেম, এটা আছে ডি ৰেম, এটা আছে এছডি ৰেম, এটা আছে আৰডি ৰেম, এটা আছে ডিডিআৰ এছডি আৰএম ৰেম বুলি কওঁ আমি ঠিক আছে। ইডিও ৰেম ঠিক আছে। ইডিও ৰেম তোমালোকে চাবলৈ পাইছা, সববিলাকৰ ছবি ইয়াত দি আছে, তোমালোকে চাবলৈ পাই আছে ঠিক আছে। দুটা নাম মনত ৰাখিবা, ডি ৰেম, এছডি ৰেম, এছ ৰেম, আৰডি ৰেম, এইবিলাক নাম মনত ৰাখিবা, সহজ আছে ঠিক আছে। তোমালোকৰ কিন্তু পৰীক্ষা শৰ্ট কোশ্চেন আহি থাকে ঠিক আছে। সো ডি ৰেম বুলি কোৱাৰ লগে লগে ডাইনামিক ৰেম বুলি আমি ইয়াৰ ফুল ফৰ্ম হয় ঠিক আছে। এছ ৰেম বুলি কোৱাৰ লগে লগে ষ্টেটিক ৰেম বুলি কওঁ আমি ইয়াকে, আৰু এনভি ৰেম বুলি কোৱাৰ লগে লগে নন ভায়োলেট ৰেম বুলি ইয়াক কোৱা হয় ঠিক আছে। আফটাৰ দ্যাট এইবিলাক ফুল ফৰ্ম হৈ গ'ল। এতিয়া ৰোমৰ বিষয়ে আলোচনা কৰো। ৰোমৰ ফুল ফৰ্ম হ'ল ৰিড অনলি মেমৰি, আৰু এইটো কি হয় ইজ নন ভায়োলেট এন্ড ইজ মোৰ লাইক এ পাৰ্মানেন্ট ষ্টৰেজ। আৰু ইয়ে কেনেকৈ কাম কৰে, পাৰ্মানেন্ট ষ্টৰেজ হিচাপে কাম কৰে ফৰ ইনফৰমেশ্যন। আমাৰ যিবিলাক ইনফৰমেশ্যন আছে তাত পাৰ্মানেন্ট ষ্টৰেজ হিচাপে কাম কৰে। ৰোমটো তাৰমানে কি হয়, ৰোমটো আমাৰ কি হয় পাৰ্মানেন্ট কি হয় মেমৰি হয় ঠিক আছে। আৰু ইয়াৰ ফুল ফৰ্ম হ'ল কি ৰিড অনলি। ৰোমৰ এতিয়া ভাগবিলাক আমি জানিম। এটা আছে আমাৰ পি ৰোম ঠিক আছে, এটা আছে আমাৰ ইপি ৰোম, এটা আছে ইপি ৰোম ঠিক আছে। পি ৰোম মানে কি প্ৰগ্ৰামেবল ৰোম বুলি কওঁ আমি, ইপি ৰোম মানে কি আমাৰ ইৰেজেবল পি ৰোম বুলি কওঁ আমি ঠিক আছে। আৰু ইপি ৰোম মানে হ'ল ইলেক্ট্ৰিকেলি ইৰেজেবল ৰোম ঠিক আছে, পি ৰোম ঠিক আছে। গতিকে এইবিলাক আমাৰ ভাগ, গতিকে আমি মনত ৰাখিম, এটা হ'ল পি ৰোম, এটা হ'ল ইপি ৰোম, এটা হ'ল ইপি ৰোম। কথাখিনি বুজি পাইছো। এটা হল আকৌ মই কৈ দি আছো, এটা হল পি ৰোম, এটা হল ইপি, এটা হল ইপি ৰোম। বুজি পাইছো ঠিক আছে, মনত ৰাখিব যত্ন কৰিবা অলপ ঠিক আছে। আৰু তোমালোকে এই ছবিটো দেখিও পাইছে তোমালোকে ছবিবিলাক। এতিয়া আমি আহি যাওঁ অক্সিলাৰী মেমৰিৰ ওপৰত ঠিক আছে। কি বুলি কৈ আছো অক্সিলাৰী মেমৰি, সো ডিভাইচেছ ডেট প্ৰভাইড বেকআপ ষ্টৰেজ। সেইবিলাক ডিভাইচ যিবিলাক ডিভাইচে আমাৰ বেকআপ ষ্টৰেজ প্ৰদান কৰে ঠিক আছে। যদি আমাৰ ষ্টৰেজ শৰ্ট হৈ যায় তেনেহ'লে আমি তেতিয়া কি ব্যৱহাৰ কৰোঁ, অক্সিলাৰী মেমৰি ব্যৱহাৰ কৰা দেখা পোৱা যায়, আৰু ই বেকআপ হিচাপে কাম কৰে ঠিক আছে। যদি শৰ্ট হৈ যায় তেতিয়াহে আমি ব্যৱহাৰ কৰোঁ, আৰু কি বুলি কোৱা হয় অক্সিলাৰী মেমৰি বুলি কোৱা হয় ঠিক আছে। ফৰ এক্সাম্পল এটা এক্সাম্পল দিছে ইয়াতে, কি দিছে এক্সাম্পল দিছে কি
magnetic dishes and taps ঠিক আছে it is not directly accessible to the CPU লগত directly accessible নহয় and is accessed using the input output channel আৰু এইবিলাক আমি ইনপুট আউটপুট চেনেলৰ জৰিয়তে এইবিলাক আমি কানেক্টেড কৰি পিনে আমি এক্সট্ৰা কৈ অক্সিলাৰি মেমৰি সোমাই পিনে আমি কি কৰিব পাৰো আমাৰ যিবিলাক কাম কাজ আছে সেইবিলাক চলাই ল'ব পাৰো যেনেকৈ তোমালোকে ইয়াত দেখিব পাইছে এইবিলাক সববিলাক আমাৰ এটা কৈ কি হয় এটা কৈ অক্সিলাৰি মেমৰি হয় কথাখিনি বুজি পাইছো যোৱাকালি আমি পঢ়িছিলো অক্সিলাৰি মেমৰিৰ বিষয়ে ঠিক আছে সেকেন্ডাৰী মেমৰি তোমালোকৰ মনত আছে নে নাই সেইখিনি বস্তু ঠিক আছে এটা মেমৰি আহি আছে যে কেশ মেমৰি ঠিক আছে কেশ মেমৰি কি হৈ আছে the data or connect of the main memory that are again and again by CPU are stored in the cache memory so that we can easily access the data in shorter time cache memory বুলি কোৱাৰ লগে লগে যে ডাটা সেইখিনি ডাটা বা তথ্য আমাৰ কন্টেন্ট যিখিনি আমাৰ মেইন মেমৰিত আমি কি কৰি ৰাখো বাৰে সেভ কৰি ৰাখো আৰু সেইখিনি গৈ পিনে সেভ হৈ যায় আমাৰ CPU সেভ হৈ যায় আর স্টোর ইন দ্য কেছ মেমৰি সেইবিলাক বস্তু গৈ পিনে ক'ত সেভ হৈ যায় কেছ মেমৰিত সেভ হৈ যায় যাতে আমি সেইখিনি বস্তু কি কৰি ইজিলি আমি এক্সেছ কৰিব পাৰো খুব সহজে আমি সেইখিনি বস্তু ল'ব পাৰো ঠিক আছে এক্সেছ দ্য ডাটা সেইখিনি ডাটা আমি যদি ল'ব পাৰো সহজে ইন শৰ্টাৰ টাইম খুব কম সময়ৰ ভিতৰতে ঠিক আছে গতিকে ইয়া কি বুলি কোৱা হয় কেছ মেমৰি বুলি কোৱা হয় তোমালোকে মই তোমালোকক মই এটা উদাহৰণ দিওঁ উদাহৰণৰ সহ তোমালোকে বুজিব যত্ন কৰিবা ওকে উদাহৰণ দিছো এটা ওকে মানি লোৱা যে মোবাইল ফোন এটা আছে মোবাইল ফোনত তোমালোকে ইয়াত তোমালোকে হয়তো চাব পাৰা এনেকুৱাকৈ এটা থাকে চিম্বল এনেকুৱাকৈ এটা থাকে আৰু ইফালে এটা থাকে এইফালৰ যিটো অপশ্যনটো আছে এইটো টিপিলে মানে কি হয় আমাৰ মোবাইলত যিমানবিলাক এপছ আমি ব্যৱহাৰ কৰোঁ এই সববিলাক এপছ খোল খায় নহয় না যদি সববিলাক এপ খোল খাই যায় তেনেহ'লে এই যিবিলাক বস্তু সেভ হৈ আছে যিখিনি আমি ইজিলি ব্যৱহাৰ কৰিব পাৰি আছো যিটো এপছ আমি ওপেন কৰিব বিচাৰো সেই এপটো পৰৱৰ্তী সময়ত আমি ওপেন কৰিব মানি লোৱা যে এইটো ওপেন কৰিব বিচাৰো বা এইটো ওপেন কৰিব বিচাৰি আছো যিখিনি এপ ওপেন কৰিব বিচাৰি আছো আমি ইয়াত ক্লিক কৰি কিনে কিন্তু আমি ওপেন কৰিব পাৰি আছো এইটো মেমৰি এইখিনি যত মানে সেভ হৈ আছে বস্তুখিনি ক'ত সেভ হৈছে এইটো কেছ মেমৰি সেভ হৈ আছে মোবাইলৰ কথাখিনি বুজি পাইছো ওকে আফটাৰ দ্যাট কম্পিউটাৰৰ দুটা বস্তু মিলি পিনে কম্পিউটাৰ হয় এটা হল হাৰ্ডৱেৰ এটা হল কি সফটৱেৰ হাৰ্ডৱেৰৰ প্ৰয়োজন সফটৱেৰৰ প্ৰয়োজন ঠিক আছে হাৰ্ডৱেৰ বুলি কোৱাৰ লগে লগে কি বুজি পাওঁ আৰু সফটৱেৰ বুলি কোৱাৰ লগে লগে কি বুজি পাওঁ এইখিনি তোমালোকে মন কৰিবা হাৰ্ডৱেৰ বুলি কোৱাৰ লগে লগে যেনেকৈ CPU আছে মাউস কিবোৰ্ড মনিটৰ প্ৰিন্টাৰ RAM ঠিক আছে প্ৰসেসৰ মাদাৰবোৰ্ড অপটিকেল ডিভাইস হাৰ্ড ডিস্ক এইবিলাক সববিলাক কি হয় কম্পিউটাৰৰ হাৰ্ডৱেৰ হয় আৰু সফটৱেৰ বুলি কোৱাৰ লগে লগে যেনেকৈ গুগল মেপ আছে ইমেইল আছে জিমেইল বুলি আমি কওঁ ঠিক আছে তাৰপিছত আমাৰ এইটো কি বুলি কোৱা হয় ড্ৰাইভ গুগল ড্ৰাইভ বুলি কোৱা হয় ফেসবুক ইনষ্টাগ্ৰাম এই সববিলাক এটা কৈ কি হয় ইউটিউব এটা কৈ কি হয় আমাৰ বিলাক সফটৱেৰ হয় ঠিক আছে আফটাৰ দ্যাট সফটৱেৰ আৰু হাৰ্ডৱেৰৰ এতিয়া পাৰ্ট আহি গ'ল মেকানিক্যাল পাৰ্ট অফ দ্য কম্পিউটাৰৰ যিবিলাক মেকানিক্যাল পাৰ্ট আছে এক্সেসৰিজ আৰ কল্ড হাৰ্ডৱেৰ কম্পিউটাৰৰ যিবিলাক আমাৰ মেকানিক্যাল পাৰ্ট আছে নহয় ঠিক আছে এইবিলাক বস্তু কি বুলি কোৱা হয় হাৰ্ডৱেৰ বুলি কোৱা হয় আৰু কম্পিউটাৰৰ সফটৱেৰ ৰেফাৰ টু দ্য সেট অফ প্ৰগ্ৰাম that make the computer work আৰু কম্পিউটাৰৰ যেতিয়া আমি সফটৱেৰৰ কথা কম কম্পিউটাৰৰ সফটৱেৰ বুলি কোৱাৰ লগে লগে কোনখিনি কথা বুজাব ৰেফাৰ টু দ্য সেট অফ প্ৰগ্ৰাম সেইবিলাক প্ৰগ্ৰাম that make the computer work যাৰ জৰিয়তে কম্পিউটাৰে কি কৰিব পাৰে ফাংচন কৰিব পাৰে বা কাম কৰিব পাৰে ঠিক আছে ওকে হাৰ্ডৱেৰ এণ্ড সফটৱেৰ আৰ কমপ্লিমেন্টাৰী টু ইচ আদাৰ কি বুলি কৈছে হাৰ্ডৱেৰ আৰু সফটৱেৰ এটা আনটোৰ কি হয় কমপ্লিমেন্টাৰী হয় অৰ্থাৎ এটা কম্পিউটাৰ চলাব হলে হাৰ্ডৱেৰৰ প্ৰয়োজন হ'ব আৰু সফটৱেৰৰো কি হ'ব প্ৰয়োজন হ'ব কমপ্লিমেন্টাৰী হয় মানে দুয়োটাৰ প্ৰয়োজন আছে এটা অবিহনে বা এটা বিনা আনটোৰ কোনো কি কৰিব নোৱাৰে ফাংচনিং কৰিব নোৱাৰে বা কাম কৰিব নোৱাৰে ঠিক আছে both have to work together to produce a meaningful result এটা যদি আমি রেজাল্ট বিচাৰো মিনিংফুল রেজাল্ট যদি অৰ্থপূৰ্ণ আমি এটা রেজাল্ট বিচাৰো তেনেহলে কিন্তু দুয়োটা আমাৰ হাৰ্ডৱেৰ প্লাস সফটৱেৰ দুয়োটা একেলগে কি কৰিব লাগিব ফাংচন কৰিব লাগিব কম্পিউটাৰ সফটৱেৰ ইজ ক্লাসিফাইড ইনটু টু ব্ৰড ক্যাটাগৰিজ কম্পিউটাৰ সফটৱেৰক আকৌ দুটা ক্যাটাগৰিত দুটা ভাগত ভাগ কৰা হয় এটা হল সিস্টেম সফটৱেৰ সিস্টেমৰ এটা হল এপ্লিকেশন সফটৱেৰ এতিয়া সিস্টেম সফটৱেৰ কি এপ্লিকেশন সফটৱেৰ কি এইবিলাক বিষয়ে আমি জানিব যত্ন কৰিম এতিয়া ঠিক আছে ওকে সিস্টেম সফটৱেৰ কাক কোৱা হয় এইখিনি এতিয়া আমি জানিম সো ইট ইজ অলসো কল্ড এ অপাৰেটিং সিস্টেম সিস্টেম সফটৱেৰক আমি কি বুলি কওঁ অপাৰেটিং সিস্টেম বুলি কোৱা হয় some of the common operating system are কিছুমান common operating system হল যেনেকৈ লিনাক্স উইন্ডোজ ঠিক আছে তাৰপিছত আমাৰ কি বুলি কোৱা হয় আইপ্যাড বুলি কোৱা হয় নহয়
আইপ্যাড বুলি কোৱা হয় ন ইয়েস এই লগোটো হয় আমাৰ উইন্ডোজৰ লগো উইন্ডোজ এটো হল আমাৰ আইপ্যাডৰ লগো ঠিক আছে প্যাড বুলি সাধাৰণতে নকয় মানে এপেলৰ ল্যাপটপ আৰু ঠিক আছে এটো সিম্বল যত তোমালোকে দেখিব পাবা ইয়া হল লুনেক্স ঠিক আছে লুনেক্সৰ এটা ওকে সো application software বুলি কোৱাৰ লগে লগে software that can perform a specific task for the user software বিলাকে application software বিলাকে এটা নিৰ্দিষ্ট এটা টাস্ক কৰিবৰ কাৰণে ব্যৱহাৰ কৰা হয় such as word processing কৰিবৰ কাৰণে ব্যৱহাৰ কৰা হয় accounting ৰ কাম কৰিবৰ কাৰণে ব্যৱহাৰ কৰা হয় বাজেট কৰিবৰ কাৰণে ব্যৱহাৰ কৰা হয় or payroll কৰিবৰ কাৰণে ব্যৱহাৰ কৰা হয় ঠিক আছে এইবিলাক সফটওয়্যাৰৰ প্ৰত্যেকটো বেলেগ কাম থাকে fall under the category of application software এইবিলাক সফটওয়্যাৰ কি বুলি কোৱা হয় application software বুলি কোৱা হয় কেতবোৰ সফটওয়্যাৰ আছে তোমালোকে মাইক্ৰোসফট ওয়ার্ড যেনেকৈ তোমালোকে কাম কৰা নহয় জানো word processing মাইক্ৰোসফট ওয়ার্ড মাইক্ৰোসফট এক্সেল ওকে মাইক্ৰোসফট এক্সেস পাৱাৰপইণ্ট এইবিলাক সববিলাক কি হয় প্ৰসেসিং সফটওয়্যাৰ হয় একাউন্টিংৰ কাৰণে কেতবোৰ থাকে যেনেকৈ টেলি সফটওয়্যাৰটো আছে একাউন্টিংৰ কাৰণে বাজেটিংৰ কাৰণে কেতবোৰ আছে পেৰোলৰ কাৰণে কেতবোৰ আছে এইবিলাক সফটওয়্যাৰ কি বুলি কোৱা হয় এইবিলাক সফটওয়্যাৰ আমি কওঁ সাধাৰণতে কি এপ্লিকেশন সফটওয়্যাৰ বুলি ঠিক আছে ওকে আফটাৰ দ্যাট ওয়ার্ড প্রসেসর্স spreadsheet তারপর database management ঠিক আছে system are also example of some general purpose application software এইবিলাক general purpose application software হয় সাধারণ দৈনন্দিন জীবনত আমি এইবিলাক সফটওয়্যাৰ ব্যৱহাৰ কৰা দেখা পোৱা যায় বিভিন্ন ধৰণৰ সফটওয়্যাৰ আছে দিয়া সফটওয়্যাৰ বিলাক তোমালোকে ইয়া চাব পাৰিবা পাৱাৰপইণ্ট তাৰপিছত এইটো হল আমাৰ গুগল ক্ৰোম ঠিক আছে এইটো এপলৰ এইটো সিম্বলটো নোটপ্যাড এন্ড্ৰইড ওয়ার্ড এমএস ওয়ার্ড মাইক্ৰোসফট এক্সেল উইন্ডোজ সফটওয়্যাৰ ঠিক আছে জাভা স্ক্ৰিপ্ট লুনেক্স এইবিলাক আৰু ঠিক আছে আই হোপ তোমালোকে বুজি পাইছা ওকে টাইপস অফ এপ্লিকেশন সফটওয়্যাৰ বিভিন্ন ধৰণৰ এপ্লিকেশন সফটওয়্যাৰ এর টাইপৰ বিষয়ে আলোচনা কৰিম যেনেকৈ ওয়ার্ড প্ৰসেসিংৰ কথা কলো তোমালোকক ওয়ার্ড প্ৰসেসিং কোৱাৰ লগে লগে কি আহি যাব এমএস ওয়ার্ড আহি যাব ওয়ার্ডপ্যাড আহি যাব নোটপ্যাড আহি যাব এইবিলাক ওয়ার্ড প্ৰসেসিং সফটওয়্যাৰ হয় ঠিক আছে ডাটাবেসৰ কথা ক'ব গ'লে ডাটাবেস সফটওয়্যাৰ যিখিনি আছে ওকে ডাটাবেস সফটওয়্যাৰ যিখিনি আছে সেইখিনি কথা ক'ব গ'লে যত আমি ডাটা ম্যানেজমেন্ট কৰিব পাৰো যেনেকৈ এমএস এক্সেস ফক্স প্রো ঠিক আছে এইবিলাক আমাৰ কি হয় ডাটাবেস সফটওয়্যাৰ হয় তাৰপিছত ইয়াত আছে প্ৰেজেন্টেশন সফটওয়্যাৰ কি হয় যেনেকৈ the best example for the type of application this type of application software is Microsoft PowerPoint খিনি কি হয় প্ৰেজেন্টেশন সফটওয়্যাৰ হয় ঠিক আছে after that মাল্টিমিডিয়া সফটওয়্যাৰ খিনি কোৱা হয় মাল্টিমিডিয়া মানে ভিডিও চাবৰ কাৰণে ফটো চাবৰ কাৰণে যিবিলাক সফটওয়্যাৰ আমি ব্যৱহাৰ কৰা দেখা পোৱা যায় সো যেনেকৈ অডিও কনভাৰ্টাৰছ আছে প্লেয়াৰছ আছে বাৰ্নাৰ আছে ভিডিও এনকোডাৰ আছে এণ্ড ডিকোডাৰ আছে এইবিলাক আমাৰ কি হয় মাল্টিমিডিয়া সফটওয়্যাৰ হয় তাৰপিছত কি কৈ আছে যে স্প্ৰেডশীট সফটওয়্যাৰ কি হয় যেনেকৈ মাইক্ৰোসফট এক্সেল ইজ ওয়ান অফ দ্য এক্সাম্পল অফ স্প্ৰেডশীট সফটওয়্যাৰ ঠিক আছে মাইক্ৰোসফট এক্সেল আমাৰ ব্যৱহাৰ কৰা দেখা পোৱা যায় ইয়াত তোমালোকে সববিলাকৰ সিম্বল পাই যাবা এইবিলাক সিম্বল ঠিক আছে আফটাৰ দ্যাট ইয়াৰ পিছৰ যিবিলাক ক্লাস হ'ব নহয় আমাৰ কম্পিউটাৰত হ'ব ঠিক আছে মোবাইলত নহয় এবাৰ তোমাৰ মোবাইলত হৈ আছে ক্লাসবিলাক ৰেকৰ্ড কৰি আছো মই ইয়াৰ পিছৰ দিন আমি কম্পিউটাৰত কৰিম কম্পিউটাৰত তোমালোকক দেখাম কোনখিনি বস্তু কি বুলি কোৱা হয় এইখিনি গোটেইখিনি কি হয় আমাৰ ডেস্কটপ হয় এইখিনি গোটেইখিনি ডেস্কটপ ঠিক আছে ডেস্কটপ বুলি কোৱা হয় ওকে ডেস্কটপৰ তলত এনেকুৱাকৈ তলত কি থাকে বাৰ টাস্ক বাৰ থাকে ঠিক আছে ইয়াত আমি আমাৰ সফটওয়্যাৰ বিলাক থাকে যিখিনি আমি সফটওয়্যাৰ ওপেন কৰিব বিচাৰো আমি ওপেন কৰিব পাৰিম ঠিক আছে ইয়াত সার্চ বক্স এটা থাকে ঠিক আছে সার্চ বক্স তোমালোকে চাব পাৰিবা তো ক্লোজ বটন ম্যাক্সিমাইজ মিনিমাইজ এটো মিনিমাইজ কৰা বুলি কয় এটো ম্যাক্সিমাইজ কৰা বুলি কয় এটো ক্লোজ বুলি কোৱা হয় ঠিক আছে ওকে এটো কয় টাইটেল বাৰ এই টাইটেল খিনি লিখা থাকে আমাৰ নামখিনি ঠিক আছে তাৰপিছত ফাইল এডিট ফৰমেট ভিউ হেল্প এইবিলাক সববিলাক কি হয় মেনু বাৰৰ ভিতৰত আহে ঠিক আছে এইবিলাক আমাৰ হৈ গ'ল মেনু বাৰ তাৰপিছত এটো হল ভাৰ্টিকেল স্ক্ৰল বাৰ ইয়াৰ জৰিয়তে আমি কি কৰিব পাৰো তললৈ নামিব পাৰো আকৌ এনেকৈ লৈ গলে ওপৰলৈ যাব পাৰে ঠিক আছে এটো ভাৰ্টিকেল স্ক্ৰল বাৰ আৰু এটা আছে হৰিজন্টাল স্ক্ৰল বাৰ এটো কি হয় ইফালে আৰু এফালে যদি আমি অলপ হেৰি কৰিব বিচাৰো কোনোটা বস্তু ইফালে আনিব বিচাৰো তেনেহলে এইফালে আমি লৈ যাম এইটো এই কাৰ্সাৰ যেটো আছে ইফালে লৈ যাম আৰু যদি আমি লেখাবিলাক এইফালে আমি সোঁফালে চাব বিচাৰো তেনেহলে আমি এইফালে লৈ যাম কাৰ্সাৰটো ঠিক আছে এইটো বুজি পাইছো কাৰ্সাৰ বুলি নকয় বাৰ বুলি কোৱা হয় স্ক্ৰল বাৰ বুলি কোৱা হয় ঠিক আছে ওকে তেনেহলে আমি এইবিলাক কাম কৰিম
ব্যৱহাৰ কৰিম এইবিলাক নোটপেড ওপেন কৰিম কেলেণ্ডাৰ ওপেন কেলকুলেটৰ ওপেন কৰিম প্ৰিণ্ট ওপেন কৰিম ঠিক আছে ওপেন কৰি পিনে তোমালোকক মই দেখুৱাম ঠিক আছে কেনেকৈ কাম কৰে কেনেকৈ ফাংচন কৰে এইটো এক্সাৰসাইজ দি আছে এইটো এটা তোমালোকে এইটো এটা এক্সাৰসাইজ দি আছে তোমালোকে ক'ব পাৰা যে তোমালোকে এটা হোমৱৰ্ক টাইপ আৰু ঠিক আছে আপোনাৰ এটা শৰ্টকাট কি খুবই ইম্পৰ্টেণ্ট হয় কপি কৰিবৰ কাৰণে কন্ট্ৰল প্লাস সি ব্যৱহাৰ কৰোঁ পেষ্ট কৰিবৰ কাৰণে আমি কন্ট্ৰল প্লাস ভি ব্যৱহাৰ কৰোঁ আৰু কাট কৰিবৰ কাৰণে কন্ট্ৰল প্লাস এক্স ব্যৱহাৰ কৰোঁ ঠিক আছে মনত ৰাখিবা লিখি ল'বা এইবিলাক ঠিক আছে এইবিলাক কেতবোৰ আমাৰ কোৱেশ্চন আনসাৰ দি আছে এই কোৱেশ্চন আনসাৰবিলাক আমি সলভ কৰিম ঠিক আছে অহা ক্লাছত নেক্সট ক্লাছত আমি সলভ কৰি দিম ঠিক আছে ওকে সো আজিৰ ক্লাছটো ইমানতে সমাপ্ত হৈ গ'ল আমাৰ 2 নম্বৰ চেপ্টাৰ বা লেসনটো শেষ হৈ গ'ল কেৱলমাত্ৰ আমাৰ যিবিলাক হেৰিবিলাক আছে যিবিলাক তোমালোকে ক'ব পাৰা যে কোৱেশ্চন আনসাৰ বিলাক আছে এইবিলাক সলভ কৰা নহল অহা ক্লাছত আমি সলভ কৰিম সেইবিলাকও ঠিক আছে অহা ক্লাছত লগ পাই আছো তোমালোকে যদি সাবস্ক্ৰাইব কৰি লোৱা সাবস্ক্ৰাইব কৰি ল'বা আমাৰ এই চেনেলটো ABC Coaching Assam ঠিক আছে অহা ক্লাছত লগ পাই আছো তেতিয়ালৈকে জয় হিন্দ জয় ভাৰত